নমস্কাৰ বন্ধু বান্ধৱীসকল প্ৰথমতে স্বাগতম জনাইছোঁ আপোনালোকৰ মৰমৰ ইউটিউব চেনেল আসাম টিউটৰিয়েল চেনেললৈ তো বন্ধু বান্ধৱীসকল আপোনালোকৰ বাবে এটা বহুতে ভাল খবৰ কাৰণ এছিষ্টেণ্ট সাব ইন্সপেক্টৰৰ পদ মুকলি হৈছে কোনসকল ল'ৰা ছোৱালীয়ে ইয়াৰ বাবে আবেদন কৰিব পাৰিব লগতে কোন তাৰিখৰ পৰা অনলাইন আবেদন আৰম্ভ হ'ব সকলোবোৰ তথ্য আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে গম পাব আহক ভিডিঅ'টো আৰম্ভ কৰোঁ এইটো হ'ল ITBPৰ অফিচিয়েল নটিফিকেশ্যন ইণ্ডো টিবেটান বৰ্ডাৰ পুলিচ ফ'ৰ্চ এছিষ্টেণ্ট সাব ইন্সপেক্টৰৰ পদ মুকলি হৈছে এইটো এডভাৰ্টাইজত সকলোবোৰ তথ্য উল্লেখ কৰা আছে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম প্ৰথমতে আমি চাওঁ যে টোটেল পদ কিমান মুকলি হৈছে মেলৰ কাৰণে 19 আৰু ফিমেলৰ বাবে 2 মেলৰ আনৰিজাৰ্ভৰ কাৰণে 7 পোষ্ট SCৰ 2 পোষ্ট OBCৰ কাৰণে 8 EWSৰ কাৰণে 2 টোটেল ল'ৰাৰ বাবে 19 পোষ্ট মুকলি হৈছে আৰু ফিমেলৰ বাবে টোটেল দুটা পদ মুকলি হৈছে আনৰিজাৰ্ভৰ এটা আছে আৰু OBCত এটা আছে আৰু যিখিনি সাৰ্ভিং পাৰ্চনেল অৰ্থাৎ যিবিলাক মানুহে ITBP অলৰেডি চাকৰি কৰিছে তেওঁলোকৰ বাবে 17 পদ মুকলি হৈছে আনৰিজাৰ্ভৰ 14 আছে SCত দুটা আছে আৰু STত এটা আছে টোটেল 17 পদ মুকলি হৈছে যিবিলাক ল'ৰা ছোৱালীয়ে ITBP ইতিমধ্যে চাকৰি কৰিছে এইটো ডিপাৰ্টমেণ্টেলি 17 পোষ্ট ইয়াৰ কাৰণে দৰমহাৰ নিৰিখ দিছে 29,200 পৰা 92,300 লৈ ইয়াৰ কাৰণে যদি আমি আবেদন মাচুল চাওঁ জেনেৰেলৰ কাৰণে 100 টকা OBCৰ কাৰণে 100 টকা আৰু যিবিলাক ফিমেল আছে তেওঁলোকৰ কাৰণে নীল তেওঁলোকৰ আবেদন মাচুল নালাগে আৰু যিবিলাক SC ST আৰু এক্স সাৰ্ভিসমেন হয় তেওঁলোকৰ আবেদন মাচুল নালাগে যদি আমি বয়সৰ সময়সীমা চাওঁ 18 পৰা 25 ইয়াৰ্ছ আৰু SC ST আৰু OBC আৰু এক্স সাৰ্ভিসমেনৰ কাৰণে এজ ৰিলেক্সন দিয়া হ'ব লগতে যদি আমি এডুকেশ্যন কোৱালিফিকেশ্যন চাওঁ 10+ অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী পাছ হ'ব লাগিব লগতে স্কিল টেষ্টত ডিক্টেশ্যন থাকিব 10 মিনিট হিচাপৰ 80 ৱৰ্ডছ পাৰ মিনিট হ'ব আৰু লগতে ট্ৰান্সক্ৰিপশ্যন থাকিব ইংলিছত 50 মিনিটছ থাকিব আৰু হিন্দীত 65 মিনিটছ থাকিব আৰু যিকেইটা ডিপাৰ্টমেণ্টেল পোষ্ট আছিলে তেওঁলোকৰ বয়সৰ সময়সীমা 35 ইয়াৰ্ছলৈ আৰু লগতে তেওঁলোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন 10+2 আৰু তেওঁলোকৰ স্কিল টেষ্টটো একে ইয়াৰ কাৰণে অনলাইন আবেদন কৰিব লাগিব এইটো অফিচিয়েল নটিফিকেশ্যন ইয়াৰ কাৰণে অনলাইন আবেদন আৰম্ভ হ'ব 8 জুনৰ পৰা অনলাইন আবেদন আৰম্ভ হ'ব আৰু 7 জুলাইলৈ থাকিব খোলা থাকিব এইখিনি আছিল আপোনালোকৰ ভিডিঅ'টোত আশা কৰোঁ বন্ধুসকল ভিডিঅ'টো ভালদৰে আপোনালোকে বুজি পাইছে যদি আপোনালোকে কিয় বুজি পোৱা নাই কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবলৈ আশা ৰাখিছোঁ আজিলৈ ইমানেই ধন্যবাদ